নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰিছোঁ সকলোৱে ভালেকো খোলাই আছে বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত মই লৈ আহিছোঁ আছাম হায়াৰ ছেকেণ্ডেৰী টেটৰ চিলেবাছৰ পেপাৰটোৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় ক্লাইমেট চেঞ্জ অৰ্থাৎ জলবায়ু পৰিৱৰ্তন ঠিক আছে বন্ধু বান্ধৱীসকল জলবায়ু পৰিৱৰ্তনৰ ওপৰত মই ইয়াতে বিছটা এম চিকি আপোনালোকৰ লগত আলোচনা কৰিম যিকেইটা মই আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু যথেষ্টখিনি উপকৃত হ'ব কিন্তু মই ভাবোঁ বন্ধু বান্ধৱীসকল আমি কেৱল জলবায়ু পৰিৱৰ্তন বা পৰিৱেশ ৰক্ষাৰ কথা আমি কেৱল এম চি কিউ থিয়ৰী বা কনচেপ্ট পঢ়িলেই নহ'ব আমি সকলোৱে সংকল্পবদ্ধ হ'ব লাগিব যে আমি সকলোৱে আচলতে পৃথিৱীখন ৰক্ষা কৰিব লাগিব আৰু আমি যিমান পাৰোঁ সিমান আমাৰ প্ৰদূষণ ৰোধ কৰাৰ বাবে চেষ্টা কৰিব লাগিব যিয়ে নহওক বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গলৈ আৰু লগতে কোনোবা যদি নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ছ' ফ্ৰেণ্ডছ আগবাঢ়িছোঁ আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো লৈ কুৱেশ্যন নম্বৰ ওৱান ক্লাইমেট চেঞ্জ ইজ এ ছ' ক্লাইমেট চেঞ্জ আচলতে কি প্ৰক্ৰিয়া এটা অপশ্যনবোৰ দিয়া আছে চাইণ্টিফিক প্ৰচেছ নেচাৰেল প্ৰচেছ আৰ্টিফিচিয়েল প্ৰচেছ নে অল অফ দি এবভ চ' জলবায়ু পৰিৱৰ্তন এটা প্ৰাকৃতিক প্ৰচেছ ঠিক আছে কুৱেশ্যন নম্বৰ টু হুইচ অফ দ্য ফলয়িং ইজ এ কজ অফ ক্লাইমেট চেঞ্জ চ' তলত কেইটামান অপশ্যন দিছে বনোৱাসকল তাৰে কোনটো আচলতে জলবায়ু পৰিৱৰ্তনৰ কাৰণ বুলি সুধিছে অপশ্যনবোৰ দি আছে অপশ্যন এ ছানস্পৰ্টছ অপশ্যন বি মিলন কভিটছ অ'চিলেচনছ অপশ্যন চি গ্ৰীণ হাউচ কেচেছ অপশ্যন ডি অল অফ দি এভভ ছ' কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি অল অফ দি এভভ এই আটাইকেইটা একচুৱেলি ক্লাইমেট চেঞ্জৰ কাৰণ ঠিক আছে ইয়াৰ উপৰি আৰু এটা আছে বন্ধু বান্ধৱীসকল সেইটো মই নেক্সট কুৱেশ্যনত আলোচনা কৰিম এইবাৰ আহিছোঁ বন্ধু বান্ধৱীসকল আমাৰ ফাৰ্ষ্ট কাৰণটো যিটো ছান স্পটছ বুলি কোৱা আছে ঠিক আছে ছ' আমি সকলোৱে জানো বন্ধু বান্ধৱীসকল আমাৰ পৃথিৱীখন সূৰ্যৰ চাৰিওপিনে আৱৰ্তন কৰে ঠিক আছে চ' আমাৰ সূৰ্যত কিছুমান কি থাকে বন্ধু বান্ধৱীসকল এনেকুৱা স্পট থাকে ঠিক আছে আমাৰ মানুহৰ মানুহৰ মুখত যেনেকুৱা আমাৰ স্পট উঠে কিছুমান ঠিক তেনেদৰে সূৰ্যৰ শৰীৰতো কিছুমান এনেকুৱা স্পট থাকে ঠিক আছে আৰু সেই স্পটবিলাকৰ কিছুমান আকাৰ আমাৰ পৃথিৱীতকৈ বহুগুণে ডাঙৰ ঠিক আছে আৰু সেই স্পটবিলাকত তাপমান পৃথিৱীৰ বেলেগ সূৰ্যৰ বেলেগ অংশৰ তাপমান যিমান তাতকৈ বহুত পৰিমাণে কম থাকে ঠিক আছে চ' কি হয় কেতিয়াবা এনেকুৱা হয় আমাৰ পৃথিৱীখন যেতিয়া পৰিক্ৰমা কৰি থাকে সূৰ্যৰ চাৰিওপিনে কেতিয়াবা এই স্পটবিলাক যিবিলাক ডাঙৰ ডাঙৰ স্পট আমাৰ পৃথিৱীতকৈ বহুগুণে চ' আমাৰ পৃথিৱী একদম মুখামুখি হৈ যায় ঠিক আছে চ' তেতিয়া কি হয় বন্ধু বান্ধৱীসকল যিহেতু এই স্পটবিলাকৰ আকাৰ আমাৰ পৃথিৱীতকৈ বহুগুণে ডাঙৰ হয় চ' সূৰ্যৰ ৰশ্মি তেতিয়া আমাৰ পৃথিৱীত আহি পোৱাত বাধা উৎপন্ন হয় ঠিক আছে আৰু সেইবাবে আমাৰ পৃথিৱীত এটা ঠাণ্ডা পৰিৱেশৰ সৃষ্টি হয় যিহেতু এই স্পটবিলাকৰ টেম্পাৰেচাৰ আমাৰ সূৰ্যৰ বাকী পাৰ্টবিলাকতকৈ বহুগুণে কম হয় চ' সেইবাবে একচুৱেলি আমাৰ পৃথিৱীৰৰ টেম্পাৰেচাৰটো কমি যায় তুলনামূলকভাৱে কিন্তু যেতিয়া কিছুমান সৰু সৰু স্পট আমাৰ পৃথিৱীৰ সন্মুখত মুখামুখি হয় তেতিয়া কিন্তু বৰ বিশেষ এটা মানে পৰিৱৰ্তন নঘটে কাৰণ সূৰ্যৰ ৰশ্মিবিলাক একো বাধা নোপোৱাকৈ আমাৰ পৃথিৱীত ভালভাৱে আহিব পাৰে আৰু তেতিয়া তুলন তুলনামূলকভাৱে আমাৰ পৃথিৱীৰ এটা গৰম পৰিৱেশৰ সৃষ্টি হয় ঠিক আছে এনেদৰে এই একচুৱেলি ছান স্পটছবিলাকে আমাৰ পৃথিৱীৰ জলবায়ুৰ কিছু পৰিমাণে হ'লেও পৰিৱৰ্তন ঘটায় ঠিক আছে নেক্সট মিলন কভিজ অ'চিলেচনছ বা মিলন কভিজ চাইকেলছ চাইকেলছৰ বিষয়টো লৈ আহিছোঁ এইটো এটা কাৰণ আমাৰ জলবায়ু পৰিৱৰ্তনৰ আচলতে আমি জানো বনোৱানসকল যে আমাৰ পৃথিৱীখন সূৰ্যৰ চাৰিওপিনে পৰিক্ৰমা কৰে আৰু এই পৰিক্ৰমাৰ ফলতে আমাৰ পৃথিৱীৰ ঋতুবিলাক আহি থাকে ছামাৰ উইণ্টাৰ এইদৰে ঠিক আছে চ' আমি আচলতে এটা কথা জানিব লাগে যে পৃথিৱীখন যে সূৰ্যৰ চাৰিওপিনে ঘূৰে আচলতে এটা কক্ষত নুঘুৰে ঠিক আছে এটা ছেইম কক্ষত এনেদৰে ছেইম কক্ষত এনেকৈ ঘূৰি নাথাকে ঠিক আছে সেই কক্ষটো চেঞ্জ হৈ থাকে ডিৰেকশ্যনটো চেঞ্জ হৈ থাকে কেতিয়াবা সূৰ্যৰ কাষেৰে যায় ওচৰেদি যায় কেতিয়াবা সূৰ্যৰ পৰা বহুত আঁতৰেদি যায় ঠিক আছে আৰু এনেকুৱা কিয় হয় কাৰণ সূৰ্যৰ চাৰিওপিনে কেৱল আমাৰ পৃথিৱীয়ে পৰিক্ৰমা নকৰে আমাৰ বেলেগ গ্ৰহ নক্ষত্ৰবিলাকো পৰিক্ৰমা কৰে ঠিক আছে যেনেকুৱা আমাৰ ডাঙৰ ডাঙৰ গ্ৰহবিলাক আছে মংগল গ্ৰহ জুপিটাৰ চ' সেইবিলাকে কি কৰে সেইবিলাকৰ মধ্যাকৰ্ষণৰ ফলত আমাৰ পৃথিৱীখন এক্সোৱেলি নিজৰ ডিৰেকশ্যনটো চেঞ্জ কৰিবলৈ বাধ্য হয় ঠিক আছে সেইবাবে এটা কক্ষত পৃথিৱীখন সূৰ্য চাৰিওপিনে পৰিক্ৰমা কৰিব নোৱাৰে আৰু তাৰ বাবে বনুধীসকল যেতিয়া আমাৰ পৃথিৱীখন কেতিয়াবা আমাৰ সূৰ্যৰ ওচৰত গৈ পায় তেতিয়া আমাৰ তুলনামূলকভাৱে সেই সময়ত পৃথিৱীৰ তাপমান বৃদ্ধি হয় ঠিক আছে আৰু যেতিয়া পৃথিৱীখন সূৰ্যৰ পৰা অলপ আঁতৰত গুচি যায় তেতিয়া তুলনামূলকভাৱে আমাৰ পৃথিৱীৰ তাপমান কিছু পৰিমাণে কমি যায় আৰু এনেদৰে এই পৰিক্ৰমাৰ দ্বাৰাও আমাৰ পৃথিৱীৰ একচুৱেলি জলবায়ুৰ পৰিৱৰ্তন কিছু পৰিমাণে হয় ঠিক আছে আৰু এই প্ৰক্ৰিয়াটোকে একচুৱেলি মিলন কভিজ অচিলেশ্যন বুলি কোৱা হয় ঠিক আছে এতিয়া তৃতীয় কাৰণটো আপোনালোকে সকলোৰে পৰিচিত নিশ্চয় জানে গ্ৰীণ হাউচ ইফেক্ট ঠিক আছে আমাৰ যিবিলাক আমি জীৱাশ্ম জ্বলোৱাৰ ফলত বা আমাৰ প্ৰদূষণ কৰাৰ ফলত আজি যি পৰিৱেশ আহি পৰিছে আমাৰ পৃথিৱীত পৃথিৱীখন আমাৰ লাহে লাহে ধ্বংসৰ গৰাহত গৈ আছে আমাৰ পৃথিৱীৰ আমাৰ উত্তৰ মেৰু মেৰুত বৰফবিলাক গলিব ধৰিছে আমাৰ জলবায়ু পৰিৱৰ্তন যিটো মূল বিষয় একচুৱেলি মেইনতে মূলতে কাৰণ একচুৱেলি এই গ্ৰীণ হাউচ ইফেক্টটো ঠিক আছে আচলতে চ' গ্ৰীণ হাউচ গেছবিলাক আচলতে কি বন্ধু বান্ধৱীসকল আমি যিবিলাক বিভিন্ন মাধ্যমেৰে আমাৰ পৃথিৱীত প্ৰদূষণ কৰি আছোঁ ছ' সেইবিলাকৰ ফলত কি হৈছে আমাৰ পৃথিৱীৰ এটমচফেয়াৰত বায়ুমণ্ডলত কিছুমান এক্সট্ৰা কাৰ্বন ডাই অক্সাইড তাৰপিছত নাইট্ৰছ অক্সাইড ক্ল'ৰ'ফ্লৰ' কাৰ্বন ইত্যাদি কিছুমান আমাৰ গ্ৰীণ হাউচ গেছ বুলি নাম দিয়া হৈছে সেইবিলাকক সেইবিলাক গেছ একচুৱেলি আমাৰ বায়ুমণ্ডলত জমা হৈ গৈছে ঠিক আছে চ' সেইবিলাকে কি কৰে আমাৰ সূৰ্যৰ ৰশ্মিবিলাক ধৰি ৰাখে ঠিক আছে সূৰ্য ৰশ্মিবিলাক আমাৰ যেতিয়া পৃথিৱীত আহি পৰে বায়ুমণ্ডলত সোমাই বায়ুমণ্ডলৰ পৰা আকৌ ঘূৰি যাব নোৱাৰে উভতি যাব নোৱাৰে ঠিক আছে চ' আমাৰ যিবিলাক বায়ুমণ্ডলত এই কাৰ্বন ডাই অক্সাইড এইবিলাক গেছ জমা হৈ গৈছে সেইবিলাকে ছানলাইটবিলাক ধৰি ৰাখে যাৰ ফলত বন্ধু বান্ধৱীসকল আমাৰ পৃথিৱীখনত যিমান তাপমান হ'ব লাগিছিল তাতকৈ তুলনামূলকভাৱে বহুত বেছি বাঢ়ি গৈ আছে লাহে লাহে দিনক দিনে আৰু যিমান প্ৰদূষণ বাঢ়ি গৈ আছে পৃথিৱীখনত নানা মাধ্যমেৰে সিমানেই এই গেছবিলাক পৰিমাণ বেছি হৈ গৈ আছে আৰু সিমানেই আমাৰ সূৰ্য ৰশ্মিবিলাক ধৰি ৰাখি আছে আৰু যাৰ ফলত এই গ্ল'বেল ৱাৰ্মিং বাঢ়ি গৈয়ে আছে গৈয়ে আছে আৰু এনেদৰে তাৰ ফলত কি হৈছে আমাৰ জলবায়ুৰ পৰিৱৰ্তন ঘটিবলৈ আৰম্ভ দিছে আৰু লাহে লাহে পৃথিৱীখন ধ্বংসৰ কৰা হ'ল গৈ আছে ঠিক আছে সেইধৰণে আমাৰ এতিয়া পৃথিৱীত সঘনাই আমাৰ আপোনালোকে দেখা পায় বানপানী হয় খৰাং আহে টৰ্নেড' চাইক্লনছ এইবিলাক আহি থাকে সঘনাই আৰু এনেকুৱা লাহে লাহে বহুত বেছি বাঢ়ি গৈ থাকিব যদিহে আমি গ্ল'বেল ৱাৰ্মিং ৰোধ কৰিব নোৱাৰোঁ ছ' কুৱেশ্যন নাম্বাৰ থ্ৰি লৈ আগবাঢ়িছোঁ বনুমণীসকল হাউ কেন ভলকেনিক ইৰাপশ্যনছ ক'চ ক্লাইমেট চেঞ্জ চ' সুধিছে যে আগ্নেয়গৰি উদগীৰণে কেনেদৰে জলবায়ু পৰিৱৰ্তনৰ কাৰণ হ'ব পাৰে ছ' অপশ্যনবোৰ দিয়া আছে বনুমণীসকল ছ' কাৰা কেঞ্চাৰ কি হ'ব অপশ্যন ডি অল অফ দি এভ এই আটাইবিলাকে একচুৱেলি কাৰণ হ'ব পাৰে আমাৰ আগ্নেয়গৰি উদগীৰ উদগীৰণৰ দ্বাৰা জলবায়ু পৰিৱৰ্তন কৰাৰ ঠিক আছে চ' এতিয়া ছবিত চাওক বন্ধু বান্ধৱীসকল এইবিলাক দেখা পাইছে আপোনালোকে এইবিলাক যিবিলাক ধোঁৱা ওলাইছে এইবিলাক হৈছে এৰ জলছ ঠিক আছে আৰু এইবিলাকতে একচুৱেলি এই কাৰ্বন ডাই অক্সাইড ছালফাৰ ডাই অক্সাইড হাইড্ৰক্লৰিক এচিড নানা ৰকমৰ এইবিলাক গেছ সন্নিহিত হৈ থাকে আৰু এই গেছবিলাকে একচুৱেলি যেতিয়া বায়ুমণ্ডলত উঠি যায় আগ্নেয়গৰিৰ পৰা চ' তেতিয়া কি হয় বায়ুমণ্ডলত এই গেছবিলাক বহুদিন ধৰি ঘূৰি থাকে ঠিক আছে তাৰ পৰা সহজে দূৰণিত আঁতৰি নাযায় ঠিক আছে যাৰ ফলত কি হয় সূৰ্য ৰশ্মিবিলাক সেই ঠাইখিনিত যিমান অঞ্চলত এই আগ্নেয়গৰিৰ এৰ জলবিলাক থাকে বায়ুমণ্ডলত চ' সেই অঞ্চলখিনিত সূৰ্য ৰশ্মি ভালভাৱে পৰিব নোৱাৰে ঠিক আছে যাৰ ফলত কি হয় সেই ঠাইখিনিত এটা ঠাণ্ডা পৰিৱেশৰ সৃষ্টি হয় বা অন্যান্য ৰকমে আমাৰ জলবায়ুৰ এটা পৰিৱৰ্তন কিছু পৰিমাণে হ'লেও ঘটায় ঠিক আছে কোয়েশন নাম্বার ফোরটাব হুইস গ্রীন হাউস গ্যাস হেজ দ্য লার্জেস্ট কনসেনট্রেশন ইন দা এটমসফিয়ার সব সুদিছে যে আমার বায়ুমন্ডল কোন গ্রীন হাউস গ্রীন হাউস গ্যাসের আটাইত বেশি পরিমাণ পো যায় ঠিক আছে কার্বন মনঅক্সাইড নাইট্রিক অক্সাইড ক্লোরোফ্লোরো কার্বনস ন কার্বন ডাইঅক্সাইড সো কার্সার অপশন ডি কার্বন ডাইঅক্সাইড নিয়ারলি এইটি টু পার্সেন্ট কার্বন ডাইঅক্সাইড আমার গ্রীন হাউস গ্যাস হিসাবে বায়ুমণ্ডল থাকে ঠিক আছে কুৱেশ্যন নম্বৰ ফাইভ হোৱাট ইজ কিয়ট' প্ৰট'কল চ' কিয়ট' প্ৰট'কল কি বস্তু ঠিক আছে অপশ্যনবোৰ দি আছে বনুমাণীসকল মই পঢ়ি নিদিওঁ কাৰেক এন্সাৰটো কোনটো হ'ব অপশ্যন ডি ইট ইজ এন এগ্ৰিমেণ্ট এমং কাণ্ট্ৰিজ টু টেক ষ্টেপছ ফৰ ৰিডিউচিং গ্ল'বেল ৱাৰ্মিং কিয়ট' প্ৰট'কল আচলতে এখন কি হয় বনুণীসকল এখন চুক্তি হয় যাৰ দ্বাৰা আমাৰ গোটেই বিশ্বত আমাৰ গ্ল'বেল ৱাৰ্মিং কমাবৰ বাবে ৰোধ কৰিবৰ বাবে কিছুমান পদক্ষেপ লোৱা হৈছিলে ঠিক আছে আৰু এই কিয়টৰ প্ৰক প্ৰট'কল বনু বান্ধৱীসকল কিমান চনত আহিছিলে কিয়টৰ প্ৰট'কলখন আহিছিলে ইলেভেন ডিচেম্বৰ নাইনটিন নাইণ্টি টু ঠিক আছে কিয়টো এখন জাপানত ঠাই তাতে এখন কনফাৰেন্স হৈছিলে একচুৱেলি ইউনাইটেড নেশ্যনছ ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্জ ঠিক আছে ইউনাইটেড নেশ্যন কনভেনশ্যন অন ক্লাইমেট চেঞ্জ এইখন একচুৱেলি কনভেনশ্যনতে কিয়ট' প্ৰট'কল চুক্তিখন স্বাক্ষৰ কৰিছিলে ভালেকেইখন দেশৰ প্ৰতিনিধিবিলাকে আৰু য'ত গ্ল'বেল ৱাৰ্মিং ৰোধ কৰাৰ বাবে কিছুমান পদক্ষেপ লোৱা হৈছিলে ঠিক আছে আৰু এইখন এক্সোৱেলি এক্টিভ হৈছিলে কিয়ট' প্ৰট'কলখন এক্টিভ হৈছিলে ছিক্সটিন ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেলভৰ পৰা ঠিক আছে যদিও ইলেভেন ডিচেম্বৰ নাইণ্টিন নাইণ্টি টুতে এই চুক্তিখন আহিছিলে কিন্তু একচুৱেলি এক্টিভ হৈছিলে ছিক্সটিন ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেলভৰ পৰা ঠিক আছে কুৱেশ্যন নম্বৰ ছিক্স হুইচ গ্ৰীণ হাউচ গেছ ইজ ফাউণ্ড এমং দ্য ফ'ল'য়িং বন্ধু মানুহে ক'ল এইটো অলপ এন্সাৰটো অপশ্যনত নাই একচুৱেলি এন্সাৰটো অলপ টাইপিং মিষ্টেক হৈ গ'ল এনচাৰটো আপোনালোকে গেছ কৰিব লাগিব ঠিক আছে হুইচ গ্ৰীণ হাউচ গেছ ইজ ফাউণ্ড এমং দ্য ফলয়িং ছ' ৰিফ্ৰিজাৰেটৰ এয়াৰ কণ্ডিশ্যনাৰ এৰাচল স্প্ৰেছ হেৰ এয়াৰক্ৰাফ্ট হেলন এইবিলাক বস্তুত আচলতে কোনটো গ্ৰীণ হাউচ গেছ পোৱা যায় এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন বন্ধু বান্ধৱীসকল এইটো কুৱেশ্যন প্ৰায় আহি থাকে এনেকুৱা ধৰণৰ এটা কুৱেশ্যন ছ' কি গ্ৰীণ হাউচ গেছ পোৱা যায় এই বস্তুকেইটাত এন্সাৰটো হ'ল চি এফ চি ঠিক আছে অৰ্থাৎ ক্ল'ৰ' ফ্লৰ' কাৰ্বন ঠিক আছে ক্ল'ৰ' ফ্ল'ৰ' কাৰ্বন মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেনটো চাব বন্ধু বান্ধৱীসকল একদম লেটেষ্ট কুৱেশ্যন ইণ্ডিয়াছ ৰেংক অন দ্য ক্লাইমেট চেঞ্জ পাৰফৰ্মেন্স ইণ্ডেক্স সংক্ষেপত চি চি পি আই টুৱেণ্টি টুৱেণ্টি ওৱান ইজ চ' টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ চি চি পি আই ইণ্ডেক্স লিষ্টত ইণ্ডিয়াৰ ৰেংক কিমান জাষ্ট ডিচেম্বৰৰ সাত তাৰিখে ৰিলিজ হৈছে বন্ধুৰণীসকল এই লিষ্টখন চ' ইণ্ডিয়াৰ ৰেংক কিমান অপশ্যন ডি টেন ঠিক আছে ছবি চাওক এইটো টেন নম্বৰত ইণ্ডিয়া ফাৰ্ষ্ট ৰেংকত ছুইডেন ছেকেণ্ড ইউ কে থাৰ্ড ডেনমাৰ্ক ঠিক আছে একচুৱেলি বন্ধু বান্ধৱীসকল কোনো এখন দেশে ৰেংক ওৱান টু থ্ৰীত পোৱা নাই কাৰণ চি চি পি আইৰ যিখিনি নৰ্মছ আছে সেই নৰ্মছ হিচাপত কোনো এখন দেশে এতিয়ালৈকে নিজকে ডেভেলপ কৰিব পৰা নাই গ্ল'বেল ৱাৰ্মিং ৰোধ কৰাৰ ক্ষেত্ৰত ছ' যদিও যিমানে নহওক আমাৰ ইণ্ডিয়াৰ তুলনাত একেখন দেশে অলপ হ'লে ওপৰত আছে আৰু ইণ্ডিয়া আমাৰ যোৱা বছৰতকৈ এটা স্থান পিছুৱাই আহিছে ঠিক আছে যোৱা বছৰ ইণ্ডিয়াৰ নাইন্থ ৰেংক আছিলে লগতে জানি থওঁক বন্ধু বান্ধৱীসকল এই চি চি পি আই ইণ্ডেক্স লিষ্টখন কোনে প্ৰস্তুত কৰে জাৰ্মানৰ এটা সংস্থা আছে ঠিক আছে জাৰ্মানৰ সংস্থা যিটোৰ নাম হৈছে জাৰ্মান নিউ জাৰ্মান নিউ ক্লাইমেট ইনষ্টিটিউট ঠিক আছে সংক্ষেপত দিছোঁ মই জি এন চি আই জাৰ্মান নিউ ক্লাইমেট ইনষ্টিটিউট আৰু ক্লাইমেট একচন নেটৱৰ্ক ঠিক আছে চি এ এন ক্লাইমেট ক্লাইমেট একচন নেটৱৰ্ক এই দুটা সংস্থাই মিলি পেলাই এই চি চি পি আই পাৰফৰ্মেন্স ইণ্ডেক্সখন প্ৰস্তুত কৰে ঠিক আছে এইটটো চাব বন্ধু বান্ধীসকল হোৱাট ইজ দ্য প্ৰজেক্টেড এভাৰেষ্ট ৰাইজ ইন টেম্পাৰেচাৰ ইন ইণ্ডিয়া বাই দ্য ইয়াৰ টুৱেণ্টি ওৱান হাণ্ড্ৰেড চ' সুধিছে যে বন্ধু বান্ধীসকল টুৱেণ্টি ওৱান হাণ্ড্ৰেড চনলৈকে আমাৰ ভাৰতত এভাৰেজ মানে গড় তাপমান কিমান বৃদ্ধি হ'ব ঠিক আছে কিমান প্রজেক্ট করা হয়েছে এই গড় তাপমান বৃদ্ধি হওয়ার আমার ভারতের টু থ্টি ওয়ান হান্ড্রেড শন অপশনব দিয়ে আছে টু পার্সেট থ্রি পার্সেন্ট থ্রি পয়েন্ট ফাইভ পার্সেন্ট অপশন ডি ফোর পার্সেন্ট ফোর পয়েন্ট ফোর পার্সেন্ট সো করেক্ট এনসার ইজ অপশন ডি ফোর পয়েন্ট ফোর পারসেন্ট ঠিক আছে কয়েশন নাম্বার নাইন টা সব দ্য রিপোর্ট এসেসমেন্ট অফ ক্লাইমেট চেঞ্জ অভার দ্য ইন্ডিয়ান রিজন ইজ প্রিপেয়ার্ড বাই সো বর্ণিগল যেন এইটত আমি আলোচনা করল আমার ইন্ডিয়ার এভারেজ টেম্পারেচার রাইজ কিমান হব টু টুয়েটি টুৱেণ্টি ওৱান হাণ্ড্ৰেডত ছ' সেই একচুৱেলি প্ৰজেকচনটো কোনে কৰিছে কাৰ মতে হয় এই ৰিপৰ্টখনৰ মতে হয় ঠিক আছে এচেচমেণ্ট অফ ক্লাইমেট চেঞ্জ অভাৰ দ্য ইণ্ডিয়ান ৰিজন এই ৰিপৰ্টখনৰ মতে সেইটো প্ৰজেকচন কৰা হৈছে আৰু এই ৰিপৰ্টখন কোনে প্ৰিপেয়াৰ কৰে কোনে প্ৰস্তুত কৰে সেইটো সুধিছে ইয়াতে ঠিক আছে চ' কাৰেক এনচাৰ অপশ্যন ইণ্ডিয়ান মেটেৰিলজিকেল ডিপাৰ্টমেণ্ট যিটো মিনিষ্ট্ৰি অফ আৰ্টছ চাইঞ্চেছৰ আৰ্টছ ছাইন্সৰ অন্তৰ্গত কাম কৰে ঠিক আছে কুৱেশ্যন নম্বৰ টেনটো চাব ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন বন্ধু বান্ধৱীসকল দ্য চেণ্ট্ৰেল এইম অফ দ্য পেৰিছ এগ্ৰিমেণ্ট ইজ চ' পেৰিছ চুক্তিৰ মুখ্য লক্ষ্য কি আছিলে অপশ্যনবোৰ চাওঁ আহক টু ষ্টপ ডিফৰেষ্টেশ্যন টু প্ৰমট ৰিনিউৱেবল ৰিচ'ৰ্চেছ টু ৰিডিউচ গ্ল'বেল টেম্পাৰেচাৰ বিল' টু ডিগ্ৰী চেলচিয়াছ টু কাৰ্প দ্য ইউজ অফ গ্ৰীণ হাউচ কেচেছ চ' মুখ্য লক্ষ্যটো আছিলে টু ৰিডিউচ গ্ল'বেল টেম্পেৰেচাৰ বিল' টু ডিগ্ৰী চেলচিয়াছ ঠিক আছে টু ডিগ্ৰী চেলচিয়াছতকৈ তলত গ্ল'বেল টেম্পেৰেচাৰটো ৰখাৰ এটা সিদ্ধান্ত লোৱা হৈছিলে এই পেৰিছ এগ্ৰীমেণ্টত ঠিক আছে বন্ধু বান্ধৱীসকল পেৰিছ এগ্ৰিমেণ্টখন আহিছিলে কেতিয়া বাইছ এপ্ৰিল টু থাউজেণ্ড ছিক্সটিনত ঠিক আছে বাইছ এপ্ৰিল টু থাউজেণ্ড ছিক্সটিন পেৰিছত হৈছিলে এইখন কনফাৰেন্স আৰু একচুৱেলি এই পেৰিছ এগ্ৰীমেণ্টখন কিয়ট' প্ৰট'কলৰ পিছতে অহা দ্বিতীয় চুক্তি ঠিক আছে কিয়ট' প্ৰট'কলখন প্ৰথম চুক্তি আছিলে যিখন আমাৰ ফাৰ্ষ্ট কনফাৰেন্স কিয়টত হৈছিলে ইউনাইটেড নেশ্যনছ ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্জৰ অন্তৰ্গত ছ' সেই সংস্থাটোৰে এক্সোৱেলি দ্বিতীয় কনফাৰেন্সত এই পেৰিছ এগ্ৰীমেণ্টখন অনা হৈছিলে পেৰিছ পেৰিছত হৈছিলে এই কনফাৰেন্সখন সেইকাৰণে পেৰিছ এগ্ৰীমেণ্ট আহিছিলে তাতে আৰু ইয়াতে সিদ্ধান্ত লোৱা হৈছিলে যে গ্ল'বেল টেম্পেৰেচাৰ টু ডিগ্ৰীতকৈ তলত ৰখা হ'ব বন্ধু বান্ধৱীসকল এই পেৰিছ এগ্ৰিমেণ্টখন যদিও বাইছ এপ্ৰিল টু থাউজেণ্ড ছিক্সটিনত আহিছিলে চুক্তিখন স্বাক্ষৰ হৈছিলে কিন্তু মূলতে এক্টিভ হৈছিলে এইখন কেতিয়াৰ পৰা ফ'ৰ নৱেম্বৰ টু থাউজেণ্ড ছিক্সটিন ঠিক আছে ফ'ৰ নৱে নৱেম্বৰ টু থাউজেণ্ড ছিক্সটিনৰ পৰাহে এইখন এক্টিভেট হৈছিলে ঠিক আছে কুৱেশ্যন নম্বৰ ইলেভেন হাৰ্থ ডে' ইজ চেলিব্ৰেটেড অন ধৰিত্ৰী দিৱস কেতিয়া পালন কৰা হয় বাইছ এপ্ৰিল ফিফ জুন সাতাইছ মাৰ্চ নে বাইছ মাৰ্চ চৰকাৰে কেঞ্চাৰ অপশ্যন এ বাইছ এপ্ৰিল বন্ধু বান্ধৱীসকল জাষ্ট কুৱেশ্যন নম্বৰ টেনত আমি পালোঁ যিদিনাখন পেৰিছ চুক্তি আহিছিলে সেই তাৰিখতে একচুৱেলি সেই তাৰিখত পৰাই ধৰিত্ৰী দিৱস পালন কৰা আৰম্ভ দিয়া হয় ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেলভটো চাব হুইচ অফ দ্য ফলয়িং ইজ নট এ গ্ৰীণ হাউচ কেছ চ' তলত কেইটামান কেছৰ নাম দিয়া আছে বন্ধু বান্ধৱীসকল চ' কোনটো গ্ৰীণ হাউচ কেছ নহয় বুলি সুধিছে কার্বন মনক্সাইড ওয়াটার ভেপার মিথেন না হিলিয়াম ইজ সুকার ডি হিলিয়াম ঠিক আছে বাকি এই কেটা আমার গ্রীন হাউস ঠিক আছে কোয়েশন নম্বর থার্টিন উইচ অফ দ্য ফলোয়িং এনিমেল স্পেসিজ হ্যাভ বিকাম এক্সটিংক ডিউ টু এনভাইরণমেন্ট এন্ড ক্লাইমেট চেঞ্জ ইন ইন্ডিয়া সো আমার ভারত জলবায়ু তথা পরিবেশ পরিবর্তন হওয়ার ফলত কোন জীব জন্তুর স্পেসিস নাইকিয়া হৈ গৈছে এক্সটিংক হয়ে গৈছে ঠিক আছে বিলুপ্তি হয়ে গৈছে স অপশন দি আছে পিংক হেডেড ডাক ইন্ডিয়ান সিটা গ্রেট ইন্ডিয়ান বাস্টার্ড অপশন ডি অল অফ দি এভ সারেক এনসার ইজ অপশন ডি অল অফ দি এভ এই আটাইকটা জন্তুর প্রজাতি বিলুপ্তি গৈছে আমাৰ আমার পৰা আমার জলবায়ু বাবে ঠিক আছে সবিত সপন পিংক হেডেড ডাক এই ইন্ডিয়ান সিটা এই গ্রেট ইন্ডিয়ান বাস্তার্ড ঠিক আছে কুৱেশ্যন নম্বৰ ফ'ৰটিন ইউনাইটেড নেশ্যনছ ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্চ ইজ এ ট্ৰিটি চ' ইউনাইটেড নেশ্যন ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্চ সংক্ষেপত ইউ এন এফ চি চি ইজ এ ট্ৰিটি এখন সন্ধি হয় আচলতে সেই সন্ধিখন কিহৰ বাবে ফৰ ৰিডাকশ্যন অফ গ্ৰীণ হাউচ কেছেছ ফৰ ছাষ্টেইনেবল ইকনমিক ডেভেলপমেণ্ট ফৰ প্ৰম'টিং ৰিনিউৱেবল ৰিচৰ্চেছ আপচন দি অল অফ দি এভভ চ' কাৰেক এনচাৰ ইজ অপশন ডি দি দিয়ে এই চুক্তি আসল গ্রীন হাউস কৰিবৰ রিডাকশন করবর্টেবল ইকনমিক ডেভেলপমেন্ট আর নবীকরণ শক্তিক প্রমোট করবল চুক্তি বনোৱা হয়েছিল ঠিক আছে কুয়েশন নম্বর ফিফটিন টু সব দ্য টার্গেট অফ ইন্ডিয়ান গভর্নমেন্ট ইন দ্য ফিল্ড অফ এচিভিং রিউয়েবল এনার্জি বাই টুয়েটি থার্টি ইজ সো আমার ভারতীয় চৰকাৰৰ দুই হাজার তেইশ সনলের নবীকরণ শক্তি আহরণ করা কিমান টাৰ্গেট লৈছে ঠিক আছে ওৱান ছেভেণ্টি ফাইভ জিগো ৱাট হাণ্ড্ৰেড জিগ' ৱাট ফ'ৰ ফিফটি জিগা ৱাট নে ফ'ৰ হাণ্ড্ৰেড জিগ' ওৱান চ' কাৰেক্ট এনচাৰ ইজ অপশ্যন চি ফ'ৰ ফিফটি জিগ' ওৱান কুৱেশ্যন নম্বৰ ছিক্সটিন হাউ মেনী ইনিচিয়েটিভ মিছনছ অফ ইণ্ডিয়া আৰ আণ্ডাৰ ৱে একৰ্ডিং টু দ্য নেশ্যনেল একশ্যন প্লান ফৰ ক্লাইমেট চেঞ্জ ঠিক আছে চ' আমাৰ ভাৰতৰ এটা সংস্থা হয় নেশ্যনেল একশ্যন প্লান ফৰ ক্লাইমেট চেঞ্জ এন এ পি চি চি এই সংস্থাৰ অন্তৰ্গত কিমানটা মিছন আমাৰ ভাৰতীয় চৰকাৰৰ চলাই আছে আমাৰ ক্লাইমেট চেঞ্জৰ পৰিৱৰ্তন ৰোধ কৰিবৰ বাবে ঠিক আছে ছ' অপশ্যনবোৰ ডি আছে ফাইভ ছিক্স ছেভেন এইট চকাৰে কেঞ্চাৰ অপশ্যন ডি আঠটা ঠিক আছে কুৱেশ্যন নম্বৰ ছেভেনটিনটো চাব এনাৰ্জি কনজাৰ্ভেশ্যন এক্ট ৱাজ এনেক্টেড বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন চ' এনাৰ্জি কনজাৰ্ভেশ্যন এক্টখন আমাৰ ভাৰতীয় চৰকাৰে কেতিয়া এনেক্ট কৰিছিলে নাইনটি এইট 1999, নাইনটি এইট নাইন্টিন নাইন টু সো কি হব অপশন ডি টু থাউজেন্ড ওয়ান কুয়েশন নম্বর এইটিন তো চাব হুইস ইজ হাইয়েস্ট অফ কার্বন অক্সাইড সো যে তলত দি অপশন কেটার কোন আটাইতক বেশি কার্বন অক্সাইড নির্গত করে ঠিক আছে বার্নিং অফ ফজিল ফেল কাটিং অফ ট্রিজ অফ অফ দি এব চ' কাৰে কেঞ্চাৰ কোনটো হ'ব অপশ্যন এ বাৰ্ণিং অৱ ফজিল ফুৱেল ঠিক আছে আমাৰ যিবিলাক জীৱাশ্ম আমি জ্বলাওঁ সেইবিলাকৰ পৰা আটাইতকৈ বেছি কাৰ্বন ডাই অক্সাইড নিৰ্গত হয় ঠিক আছে নাইনটিন কুৱেশ্যন নম্বৰ নাইণ্টিনটো চাব বন্ধু বান্ধৱীসকল হুইচ অফ দিছ ইজ নট এ মিছন আণ্ডাৰ নেশ্যনেল একচন প্লান অন ক্লাইমেট চেঞ্জ সংক্ষেপত এন এ পি চি চি অফ ইণ্ডিয়া চ' এন এ পি চি চিৰ অন্তৰ্গত তলত দিয়া কোনখন এক্সুৱেলি মিছন নহয় ঠিক আছে নেশ্যনেল গ্ৰীণ মিছন নেশ্যনেল মিছন ফৰ গ্ৰীণ ইণ্ডিয়া নেশ্যনেল এফৰেষ্টেশ্যন প্ৰ'গ্ৰাম নেশ্যনেল ৱাটাৰ মিছন নে অপশ্যন ডি নেশ্যনেল ইক' চিষ্টেম মিছন চ' কোনখন আমাৰ এন এ পি চি চিৰ অন্তৰ্গত মিছন নহয় কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি নেশ্যনেল ইক' চিষ্টেম মিছন ঠিক আছে বাকী যিকেইখন আঠখন মিছন আছিলে আমাৰ এন এ পি চি চিৰ আণ্ডাৰত তলত দিয়া আছে আপোনালোকে চাই ল'ব ঠিক আছে নম্বাৰ টুৱেণ্টি চাব আজিৰ আমাৰ শেষ কুৱেশ্যনটো হুই ইজ দা মিনিষ্টাৰ অফ এনভাইৰণমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ অফ ইণ্ডিয়া ছ' আমাৰ ভাৰতৰ পৰিৱেশ বন্যপ্ৰাণী আৰু জলবায়ু পৰিৱৰ্তনৰ মন্ত্ৰী কোন হয় প্ৰকাশ জাভড়েকাৰ পীয়ুষ গোৱেল ৰমেশ পোখৰিয়াল নে অমিত শ্বাহ চ' কাৰে কেঞ্চাৰ নিশ্চয় বহুতেই জানে কাৰে কেঞ্চাৰ কি হ'ব অপশ্যন এ প্ৰকাশ জাভড়েকাৰ ছ' বন্ধু বান্ধৱীসকল ক্লাইমেট চেঞ্জৰ বিশটা এম চি কিউ ইমানেই আছিলে ছ' আশা কৰিছোঁ প্ৰশ্ন উত্তৰকেইটা আপোনালোকৰ ভাল লাগিছে আৰু যথেষ্টখিনি উপকৃত হ'ব পাৰিব বন্ধু বান্ধৱীসকল যিহেতু এইটো ক্লাইমেট চেঞ্জৰ মোৰ প্ৰথম ভিডিঅ' যদি সম্ভৱ হয় মই আৰু কেইটামান এম চি কিউ লৈ আহিবলৈ চেষ্টা কৰিম পৰৱৰ্তী ভিডিঅ'ত চ' যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গলৈ আৰু কোনোবা নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ প্ৰতিটো ভিডিঅ' পোনপটীয়াকৈ পাই থাকিবলৈ চ' ধন্যবাদ জয় অসম